দুর্যোধনৰ ৰূপত চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা। ঘটোৎকচ নামৰ এখন নাটকৰ চৰিত্ৰত অভিনয় কৰাৰ পূৰ্বে আখৰাত ব্যস্ত বিধায়ক হাজৰিকা। 30 অক্টোবৰত মঞ্চস্থ হবলগীয়া নাটখনৰ পূৰ্বে এইদৰে ব্যস্ত হৈ পৰিছে বিধায়কগৰাকী আখৰাত। আমি কেনেকৈ চিনি পাম যদি সঁচাকৈ কুৰুক্ষেত্ৰলৈ ঘটোৎকচ আহে? গছৰ পাত ফল মূল খাই যুগ যুগ জীয়াই থকা ঘটোৎকচ আমি কেনেকৈ উঠিম? কি আমাৰ বীৰবিলাকক এজন এজনকৈ নিধন কৰিছে? মই